মাজুলীৰ পুনৰ গৰ আক্ৰমণৰ পান হেৰুৱাবলগীয়া হ'ল এজন ব্যক্তি আৰু মই বৰ্তমান উপস্থিত আছো মাজুলীৰ ভকতচাপৰি অঞ্চলৰ এক নং পদুমণি গাঁৱৰ পদ্মধৰ ভেৰুৱা নামৰ এজন ব্যক্তি পুৱা প্ৰায় 6 বজাত গড়ে এই স্থানতে আচলতে আক্ৰমণ কৰে আৰু এই আক্ৰমণৰ ফলতে পদ্মধৰ ভেৰুৱাই মৃত্যুমুখত পৰে আৰু বৰ্তমান সময়ো গাঁৱৰ ৰাইজে আচলতে বন বিভাগৰ লোকৰ অকমন্যতাৰ ফলতেই আচলতে তেওঁলোকৰ অমনোযোগিতাৰ ফলতেই বৰ্তমান সময়ত এনেদৰে এজন ব্যক্তিয়ে পুনৰ মৃত্যুমুখত পৰিবলগীয়া হ'ল বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে যিহেতু যিসকল প্ৰশাসনৰ চক্ৰ বিষয়া তথা আৰক্ষীৰ লোক ইতিমধ্যে উপস্থিত হৈছে কিন্তু বন বিভাগৰ লোক যি এই সময়ত উপস্থিত হ'ব লাগে সেই বন বিভাগৰ লোক বৰ্তমানলৈকে উপস্থিত হয় আজি 6 বজাৰ পৰা আমি ফোন কৰি আছোঁ এতিয়ালৈকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ অহা নাই প্ৰশাসনৰ মানুহ আহিছে নিউজ লাইভ আছে আমাৰ এছ ডি চি ছাৰ আহিছে কিন্তু এতিয়া 8 বাজি গ'ল এতিয়ালৈকে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ অহা নাই সেই বিষয়ে আপোনালোকে উচিত ব্যৱস্থা লয় বুলি আমি অনুৰোধ জনাইছোঁ আৰক্ষীৰ লগত আচলতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মই দেখুৱাইছোঁ আহিলেহে আমি ডেড বডি নিবল দিম নতু আমি নিবল দিম কৰিবলৈ দিয়ক ফৰেষ্টক আপোনালোকে জবাবদিহি কৰিব কি কৰিব লগা আছে আমাক কাৰণ ইয়াত ফৰেষ্ট ডিপাৰ্টমেণ্টে বহুত ধৰণে অন্যায় কৰি আছে ইয়ালৈ আহিব গছ এজোপা কাটিব পইচা বিচাৰিব সেই পইচাটো নিব মদ খাব গুচি যাব ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কাম সেইটোৱে নেকি আমি 17 তাতকৈ দৰখাস্ত দিছোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টক হাতী আহে হ্যাঁ তাৰপিছত থাকে আমি আগতকৈ হাতী আহিব মদ খাব গুচি যাব ক'লে বোলে সেই আমুকৰ গছজোপা কাটিছে তেতিয়া বাইক ল'ব লৈ পেলাই সেইটো ধৰিবগৈ 5,000-10,000 টকা জোগোলা কৰিব তেনেকৈ চলিব নেকি ভকা চাপৰি মানুহ এই পৰিয়ালটো এতিয়া কোনে পোহপালন দিব হা ভকা চাপৰি মানুহ বোবা পাইছে নেকি মানুহ আজিলৈকে দেখা নাই এতিয়া ফৰেষ্টৰ মানুহ যদি আজিলৈকে আমি গঁৱৰ লগত দেখাই নাই গতিকে এতিয়া ফৰেষ্টৰ মানুহ লাগে তাকে নোৱাৰে চুব নোৱাৰে কাৰো অধিকাৰ নাই তেওঁলোকে ভৰিত খোজকেইটা চালে নহ'ব নহয় তেওঁলোকক ৰাতিপুৱাৰ পৰা ফোন কৰা হৈছে 4 সময়ত তেওঁলোকে কি কৈ আছে নাকত তেল দি শুই আছে আপোনালোকে এতিয়া গঁৱৰ লোৱা কেনেকৈ আহিলে কি সাহস আছিলে নাই গঁৱৰ লগত মানুহ মাৰিলোঁ নাই তেওঁ আহিলোঁ তাৰপিছতে পাব এইটো চিএমৰ ওপৰ নেকি চিএমৰ ওপৰ নেকি ফৰেষ্ট ডিপাৰ্টমেণ্টো যদি চিএমৰ ওপৰ হয় তেতিয়াহ'লে কওক আমি চিএমৰ ওপৰ আছিলোঁ এনেকৈ অহা দেৰি হ'ল ইমানদিনলৈকে কিয় অহা নাই তেখেতে আহিব লাগে আমাৰ ইয়াত চাবই লাগে কি হৈছে কি হোৱা নাই তেখেতসকলে নিজৰ দায়িত্ব আছে ইমানবোৰ মানুহ তেখেতে তেখেত অ' চি আহিছে এছ ডি চি আহিছে তেখেতসকলক কিন্তু হিলা নাই আমাৰ ৰাতিপুৱা সময়ত হৈছে প্ৰায় 5:30 বজাত হৈছে ঘটনাটো কেতিয়াবা তেওঁলোকক ফোন কৰা হৈছে তেওঁলোক এতিয়ালৈকে বৰ্তমানলৈকে উপস্থিত নাই কিন্তু তেওঁলোকে এনেকুৱা কৰে কেনেবাকৈ এতিয়া নহয় আগত হ'লোঁ আমি ফোন কৰিলোঁ তেওঁলোক এতিয়ালৈকে অহা কোনো ৰেকৰ্ড নাই কোনো এজন ব্যক্তিয়ে ক'ব নোৱাৰে যে ফৰেষ্টৰ মানুহ দেখিছোঁ বুলি শুনকচোন এই জনগণক কোনোবাই ফৰেষ্টৰ মানুহ দেখিছোঁ বুলি না তেওঁলোকে কি কয় কোনোবা গড় ঘূৰি আছে বহুদিন ধৰি গড় ঘূৰি আছে ইনফৰ্মেশ্যন ময়ে দিছোঁ ময়ো ফোন কৰিছোঁ ছাৰলৈ যে ছাৰ ইয়াত গড় ঘূৰে আৰু মেডি আপুনিয়ে মইতো ৰাতিপুৱা গৈছোঁ গৈ আমি বালি চৰ্টততো আপুনিয়ে মই নিজে ৰাতিপুৱাই গৈ চাইছোঁগৈ দিব গৈছে কিন্তু আজিলৈকে তেওঁলোকৰ মানুহ নাহিলে কিন্তু তেওঁলোকে এইটো কৈছে যে তোমালোকে মেডিয়াক খবৰ দিবা প্ৰথম আমাক খবৰ দিবা আপোনালোকক নিওঁতে তেওঁলোকে মেডিয়াই ৰাতিপুৱা কষ্ট কৰি বালি চৰ্টত আপুনিয়ে মই বালি চৰ্টত গড়ৰ সন্ধান বিচাৰি গৈছোঁ কিন্তু কি কৈছে ফৰেষ্ট ডিপাৰ্টমেণ্ট নাকত তেল দি শুই আছে গতিকে আমাক তেওঁলোকক লাগে বৰ্তমান সময়ত আচলতে মৃতদেহ এনেদৰে ৰখা হৈছে কাৰণ যেতিয়ালৈকে বন বিভাগ আহি ইয়াত উপস্থিত নহয় তেতিয়ালৈকে এই মৃতদেহ এই স্থানৰ পৰা নিব নোৱাৰে বুলি ৰাইজে ইতিমধ্যে কৈছে কাৰণ বন বিভাগ যেনেদৰে যেনেদৰে এই গড়সমূহ নিৰীক্ষণ কৰি থাকিব লাগে কেইবাটাও গড় আছে বাঘ আছে কিন্তু এই যেনেদৰে আচলতে বন বিভাগে এই গড় নিৰীক্ষণ কৰি থাকিব লাগিছিল তেনেদৰে নকৰাৰ ফলতে বৰ্তমান সময়ত এজন ব্যক্তিয়ে পুনৰ মাজুলীৰ এজন ব্যক্তিয়ে ভকতচাপৰি 1 নং পদুমণি গাঁৱৰ পদ্মধৰ ভেৰুৱাই প্ৰাণ হেৰুৱাবলগীয়া হ'ল আৰু ৰাইজে বৰ্তমান ক্ষোভৰ এই বহি প্ৰকাশ বন বিভাগৰ বিৰুদ্ধে আৰু বৰ্তমান সময়লৈকে কিন্তু বন বিভাগৰ কোনো লোক এই স্থানত উপস্থিত হোৱা নাই আৰু ইতিমধ্যে আৰক্ষী প্ৰশাসন তথা চক্ৰ বিষয়াগৰাকী ইয়াত উপস্থিত হৈছেহি আৰু তেওঁলোকে মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহ নিবলৈ তেওঁলোকে বৰ্তমান সময়ত যিসমূহ ফাৰ্ষ্ট ৰিপৰ্ট তেওঁলোকে লিখি আছে আৰু তেওঁলোকে মৃতদেহ লৈ যাবৰ বাবে সাজু হৈছে যদিও বন বিভাগৰ লোক যেতিয়ালৈকে এই স্থানত উপস্থিত নহয় তেতিয়ালৈকে এই মৃতদেহ নিবলৈ দিয়া নহ'ব বুলি গাঁওবাসীয়ে মন্তব্য কৰিছে।